ছাত্র ছাত্রীসকল, অন্য এটা ভিডিঅ'লৈ তোমালোকক স্বাগতম জনালোঁ। আজিৰ ভিডিঅ'টিত তোমালোকক হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰৰ ফিজিক্সৰ এখন প্ৰশ্ন আগত তোমালোকৰ লগত আলোচনা কৰিম। স্কিপ নকৰাকৈ লাষ্টলৈ শুনিবা। সময় আছে 2 আৱাৰ্ছ আৰু টোটেল মাৰ্ক হ'ল 50 মাৰ্কছৰ এখন ফিজিক্সৰ প্ৰশ্ন আগত। এতিয়া চাবা, তলত দিয়া ভৌতিক ৰাশিৰ মাত্ৰা নিৰ্ণয় কৰিব দিছে। 1 নম্বৰ আছে স্থৈতিক ঘৰ্ষণ গুণাংক আৰু কৌণিক বেগ। নেক্সট চাবা, অৱস্থান ভেক্টৰ কাক বোলে, 1 মাৰ্কছ আছে। বলৰ হাত কি, 1 মাৰ্কছ আছে। ঋণাত্মক বেগেৰে গতিশীল বস্তুৰ অৱস্থান সময়ৰ এক্স মাইনাছ টি লেখ অংকন কৰা, 1 মাৰ্কছ আছে। সংৰক্ষণশীল বল কাক বোলে, 1 মাৰ্কছ আছে। মাত্ৰিকভাৱে তলৰ সমীকৰণটো শুদ্ধনে প্ৰমাণ কৰিব দিছে, 2 মাৰ্কছ আছে। সমীকৰণটো চাবা তোমালোকে, ডব্লিউ ইজিকেল টু 1/2 mv² মাইনাছ 1/2 mu² 7 নম্বৰ প্ৰশ্নটো চাবা, পৰিৱৰ্তনশীল বলৰ বাবে কাৰ্য শক্তি উপপাদ্যটো প্ৰতিষ্ঠা কৰা, 2 মাৰ্কছ আছে। ভেক্টৰ যুগত ত্ৰিভুজ পদ্ধতিটো লিখা, 2 মাৰ্কছ। দূৰত্ব আৰু সৰণৰ দুটা পাৰ্থক্য লিখা, 2 মাৰ্কছ। নেক্সট চাবা, স্থৈতিক ঘৰ্ষণ আৰু গতিক ঘৰ্ষণ কাক বোলে, 2 মাৰ্কছ আছে। নেক্সট চাবা, নিউটনৰ গতি বিষয়ক দ্বিতীয় সূত্ৰটো লিখা আৰু প্ৰমাণ কৰা, 1+2 3 মাৰ্কছ আছে। নেক্সট চাবা, বস্তুৰ সৈতে চকাযুক্ত গাড়ীৰ নিকায়টোৰ ত্বৰণ কিমান, যদিহে গাড়ীখন আৰু সমতল পৃষ্ঠৰ মাজৰ গতিক ঘৰ্ষণ গুণাংক 0.04 হয়, তাঁৰডালৰ অনুভূত হোৱা টান কিমান। ধৰা হ'ল, ধৰিব দিছে কি, যিহেতু 10 মিটাৰ ছেকেণ্ড স্কুৱেৰ, তাঁৰডালৰ ভৰ নগণ্য বুলি ধৰিবা। 3 মাৰ্কছ থাকি আছে ইয়াত আৰু চিত্ৰটো এইটো। নেক্সট চাবা, এডাল প্ৰসাৰিত আদৰ্শ স্প্ৰিংত সঞ্চিত স্থিতিশক্তিৰ প্ৰকাৰ ৰাশি নিৰ্ণয় কৰা, 3 মাৰ্কছ আছে ইয়াত। যদি এটা বস্তুৰ ওপৰত F²(3i - j+kn) বলত প্ৰয়োগ কৰাত ইমান সৰণ হৈছে, কাৰ্যৰ মান নিৰ্ণয় কৰা। চাবা, S²(s²)-i + j - k সৰণ হৈছে, তেতিয়াহ'লে কি উলিয়াব দিছে, আমাক কাৰ্যৰ মান উলিয়াব দিছে। 15 নম্বৰটো -2i + 3j + k আৰু i + 2j - 4k ভেক্টৰৰ মাজৰ কোণ নিৰ্ণয় কৰা, 3 মাৰ্কছ আছে। নেক্সট চাবা, কলন গণিত ব্যৱহাৰ কৰি স্থিৰ ত্বৰণযুক্ত গতিৰ সমীকৰণবোৰ উলিওৱা, 5 মাৰ্কছ আছে ইয়াত। আৰু প্ৰক্ষেপৰ গতিপথৰ সমীকৰণ আৰু মুঠ উৰণকালৰ প্ৰকাশ ৰাখি উলিওৱা, আনুভূমিক দিশৰ পৰা ওপৰলৈ 30° কোণ কৰি 28 মিটাৰ ছেকেণ্ড দ্ৰুতিৰে এটা ক্ৰিকেট বল প্ৰক্ষেপ কৰা হ'ল, বলটোৰ সৰ্বাধিক উচ্চতা নিৰ্ণয় কৰা, 1 নম্বৰ থাকিব, 1.5 নম্বৰ আছে। নেক্সট চাবা, ভৰবেগৰ ৰক্ষণশীলতাৰ সূত্ৰটো লিখা আৰু প্ৰমাণ কৰা, 1+4 5 মাৰ্কছ আছে। স্থিতিস্থাপক আৰু অস্থিতিস্থাপক সংঘাত কাক বোলে, দুটা বস্তুৰ এক মাত্ৰিক স্থিতিস্থাপক সংঘাতৰ পিছৰ বেগৰ প্ৰকাশ ৰাখি নিৰ্ণয় কৰা, 2+3 মাৰ্কছ = 5 মাৰ্কছ আছে। ছাত্ৰ-ছাত্ৰীসকল, তোমালোকে নিশ্চয় বুজি পাইছে, এইখন হ'ল হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰৰ ফিজিক্সৰ এখন প্ৰশ্নকাকত। আৰু তোমালোকে মোৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা। ধন্যবাদ।